আজি অন্তপুৰীৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ 25 ফেব্ৰুৱাৰীৰ পৰা আজিলৈ 44খন প্ৰচাৰ সভাত অংশগ্ৰহণ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ 14টা ৰোড শ্ব, 6টাকৈ পদযাত্ৰা আৰু 5টাকৈ চাইকেল ৰেলীত অংশগ্ৰহণ কৰে ডক্টৰ শৰ্মাই। আজিও শদিয়াৰ পৰা বটদ্ৰৱালৈ, বোকাখাটৰ পৰা বিশ্বনাথলৈ 8টাকৈ স্থানত মাৰাথন প্ৰচাৰ মন্ত্ৰী ডক্টৰ শৰ্মাৰ। প্ৰথম পৰ্যায়ৰ 47খন আসনৰ ভিতৰত 41 অথবা 42খন আসন বিজেপি মিত্ৰজোঁটে লাভ কৰিব বুলি মন্তব্য কৰে ডক্টৰ শৰ্মাই। তৃতীয় পৰ্যায়ৰ অন্তিম দিনা অৰ্থাৎ 4 এপ্ৰিলত জালুকবাৰীত প্ৰচাৰ চলাব মন্ত্ৰী ডক্টৰ শৰ্মাই। ফেব্ৰুৱাৰীৰ 25 তাৰিখৰ পৰা আজিলৈকে মই 43খন পাব্লিক মিটিং কৰিলোঁ, ৰোড শ্ব 14টা, পদযাত্ৰা 6টা, বাইচাইকেল ৰেলী 5টা, ইমানখিনি অসমৰ চুকে কোণে মই ঘূৰিলোঁ। আজিও মই শদিয়া, মাৰ্ঘেৰিটা, দেৰগাঁও, বোকাখাট, সৰুপথাৰ, বিশ্বনাথ চাৰিআলি, বটদ্ৰৱা প্ৰায় 8 জেগাত আজিও সভা কৰিলোঁ। ইমান ৰাইজৰ উৎসাহ উদ্দীপনা মই 2016 চনতো দেখা পোৱা নাছিলোঁ। গতিকে মোৰ নিজৰ এছেছমেণ্টত প্ৰথম পৰ্যায়ত আমি 47খন আসনৰ 41 অথবা 42খন আসন আমি পাম আৰু আপোনালোকে লিখি থৈ দিব। আজি পাকবৰত মৌলানা বদৰনেছবলে কৈছে যে তেওঁলোকে 74+ পাব মহাজোঁটে। পাব পাব পাৰে বাংলাদেশত, অসমততো নহ'ব, বাংলাদেশত হ'ব পাৰে, মইনো কেনেকৈ গম পাবনে নাপাব বাংলাদেশত, হয়নে? কওক, বটদ্ৰৱাত মই 2 বাৰকৈ আহিলোঁ আৰু বটদ্ৰৱাত ৰাইজৰ মনত বহুত বেছি উৎসাহ আছে। এইবাৰ মইতো ইমান আশাই কৰা নাছিলোঁ। গৌতম বৰাৰ যোগদানৰ পিছত আমাৰ কাৰ্যকৰ্তাসকলে আৰু বেছি শক্তি পাইছে আৰু মই বিশ্বাস কৰোঁ যে বটদ্ৰৱা সমষ্টিত আমি যোৱাবাৰতকৈ অধিক ভোটত বিজয়ী হ'ম। ইলেকশ্যন মানে কি? এই যে মানুহৰ মৰম, মানুহৰ লগত কথা বতৰা, মানুহৰ লগত চিনা জানা, বহুতে মোক ইয়াত মাত দিয়ে, মই সিহঁতক খবৰ ৰাখি থওঁ, পিছত আকৌ কথা পাতোঁ। বহুতে সৰু কাগজৰ টুকুৰা দি দিয়ে, পিছত সিহঁতক মই মোবাইলত কৰোঁ। কালি মই নাহৰকটীয়াত বহুতে মোক সৰু কাগজ দিছে, ৰাতি মই চাইছোঁ চব মোবাইল নম্বৰ, চবকে ৰাতি মেছেজ দি দিছোঁ যে ভাল লাগিলে বুলি। গতিকে মোৰ কাৰণে নিৰ্বাচন মানে মানুহৰ হৃদয়ত সোমোৱা এটা ৰাস্তা। এনেকৈ যাওঁ নহয়, মাসকলে ধৰি ৰাখে, আহিবই নিদিয়ে, যেতিয়া মই অলপ জোৰ কৰি আহিব খোজোঁ নখ লাগি যায়। চাওক, মোৰ কাৰণে সংখ্যালঘু সংখ্যাগুৰু একো নাই। কলেজত এডমিশ্যনটো চবেই পাইছে, চবৰ ঘৰত যি চাউলেদি ভাত হয় আমাৰ চৰকাৰে দিয়াটো এইটো বিনামূলীয়া চাউল, যিটো ৰাস্তাদি ঘৰত গৈ আছোঁ বিজেপি দিনতেতো হোৱা ৰাস্তা। গতিকে মই ভাবোঁ যে সকলোৱে আঙুলতা ডেকাক অকুণ্ঠ সমৰ্থন আগবঢ়াব। চাওক, অসম ভাৰতীয় জনতা পাৰ্টিৰ বাবে এখন গুৰুত্বপূৰ্ণ ৰাজ্য, অসমেদি আমি উত্তৰ পূবলৈ গতি কৰিছিলোঁ। প্ৰথমবাৰ নিৰ্বাচনৰ বিজয় এটা বিজয় আছিল, কিন্তু এইবাৰ যদি আমি অসমত জিকোঁ তেতিয়া এইটো প্ৰমাণ হ'ব যে অসমত বিজেপি এতিয়া যেনেকৈ উত্তৰ প্ৰদেশ, গুজৰাটত থাকি গ'ল, বিজেপি আমাৰ থাকি গ'ল। ইয়াক কয় কনচলিডেটিং দ্য ফাৰ্ষ্ট ভিক্টৰী। গতিকে এই বিজয় আমাৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া আৰু আমাৰ পাৰ্টীৰ ৰাষ্ট্ৰীয় অধ্যক্ষ জে পি নাড্ডা ডাঙৰীয়াই অসমলৈ আহি অসমৰ জনগণক যি উৎসাহ উদ্দীপনা যোগাইছে আৰু তাৰ লগে লগে ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যকৰ্তাসকলক যি উৎসাহ যোগাইছে, আমি তাৰ বাবে তেখেতসকলৰ ওচৰত অত্যন্ত কৃতজ্ঞ। মই ভাবোঁ যে চামুগুৰিয়ে হওক, ঢিং ৰূপহীয়ে হওক, আমি এইবাৰ চমকপ্ৰদ সাফল্য লাভ কৰিম। আপোনালোকে চাই থাকক আৰু আমি খুব বহুতে ভাবিব নোৱাৰা ধৰণে এইবাৰ আমি ছিট জিকিম, কাৰণ এই উৎসাহ উদ্দীপনা মই কাৰো ঘৰত দেখা নাই। 22 লাখ মানুহৰ ঘৰত অৰুণোদয়, তাৰমানে প্ৰত্যেক মাহতে 22 লাখ মানুহৰ ঘৰত আমাৰ কেম্পেইন চলি আছে। 58 লাখ মানুহ পৰিয়ালত 3 টকীয়া মূল্যৰ চাউল বিনা পইচাত পাই আছে, সদায় কেম্পেইন।